যে মাদ্ৰাজৰ যোগদানে শিক্ষক হিচাপে লেখনে তুমি পাইছো খুব ভাল শিক্ষক আছিল সময়ত এইখিনিতে মই আৰু এটা কথা ক'ব লাগিব খুব পাংচুৱেল এণ্ড চিনিয়াৰ আছিল তেখেত আছিলে সংসদৰ যেতিয়া পাৰ্লিয়ামেণ্টৰ তেওঁ যেতিয়া আপোনাৰ চেয়াৰমেন হয় প্ৰেচিডেণ্ট আছিলে অধ্যক্ষ যেতিয়া সদায় এঘাৰটা বজাত তেওঁ হাজিৰ হৈছিল এঘাৰটা বজাত এক মিনিট ইফাল ইফাল নহয় সময়ত তেওঁ ওলাইছিলে আৰু তেখেতে আৰু এটা কথা কৈছিলে যে মাষ্টাৰী অবাউট দ্য চাবজেক্ট যিটো বিষয় আপুনি পঢ়াবলৈ যায় অৰ্থাৎ শিক্ষকজনে পঢ়াবলৈ যায় শিক্ষকজনে পঢ়াবলৈ যোৱা বিষয়টোত তেওঁৰ দক্ষতা সম্পূৰ্ণৰূপে মাষ্টাৰী অভাৰ দাবজেক্ট তেওঁ যদি নাথাকে তেওঁ শ্ৰেণীকোঠাত পাঠদান দিব নোৱাৰে উজুতি খাব এইকাৰণে উজুতি খাব একোটা শ্ৰেণীকোঠাত কিছুমান টেলেণ্টেড চোকা বুদ্ধিৰ ছাত্ৰ ছাত্ৰী থাকে ধৰণৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী থাকিব থাকে ছাত্ৰী থাকিব ক্লাছত প্ৰশ্ন কৰি দিব তেওঁ যদি ৱেল প্ৰিপাৰচন যদি নাথাকে তেওঁ পাঠদান দিব নোৱাৰে তেওঁ শ্ৰেণীৰ পৰা ঘূৰিবলগীয়া হয় তেতিয়া সেই শিক্ষক শিক্ষয়িত্ৰীসকল লৰা ছোৱালীৰ মনত পাত্ৰ হৈ যায় নেগলিক বাৰে বাৰে গৈছে শিক্ষকসকলক যে শিক্ষক বন্ধুসকল আপোনালোকে যেতিয়া পাঠদান দিবলৈ যাব পঢ়া শুনা কৰি যাওক আপুনি যেতিয়া বিমূৰত নপৰে আৰু এই ক্ষেত্ৰত এটা কবলৈ বেয়া লাগে যে কলিকতা ইউনিভাৰ্চিটি তেখেতে যেতিয়া যোগদান কৰিবলৈ মাতে হা মুখাৰ্জী আছিলে নেকি আশুতেশ মুখাৰ্জী তেখেতে আৰু মানে সেই সময়ত কলিকতা ইউনিভাৰ্চিটিত পদবী দিবৰ কাৰণে মানুহ নাই সেই সময়ত তেখেতে ব্ৰিটিছ চৰকাৰৰ লগত খুব যোগাযোগ কৰি মানুহ বিচাৰি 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 এখেত অন্ধৰ পৰা মানে আমাৰ ৰাধাকৃষ্ণক লৈ গ'ল নিওঁতে তেওঁ তাত অকণমান দুখ পালে কেলৈ দুখ পালে সেই কেলকাতা ইউনিভাৰ্চিটিত যিসকল অধ্যাপক আছিল ছাত্ৰ আছিল আৰু স্থানীয় লোক আছিল তেওঁলোকে এটা মতামত প্ৰদৰ্শন কৰিছিল যে

সেইবিলাক কথা তেওঁৰ কাণত সোমাইছিল তেওঁ দুখ পাইছিল কিন্তু তেওঁৰ যিটো কৰ্মদক্ষতা এজ টিচাৰ যিটো কৰ্মদক্ষতা এজন শিক্ষকৰ যিখিনি কোৱালিটি থাকিব লাগে গোটেইখিনি গুণ তেখেতৰ আছিল শেষত যিবিলাক মানুহে তেওঁৰ এগেইনষ্ট থিয় দিছিল সেই মানুহবিলাক আহি ৰাধাকৃষ্ণনৰ ওচৰত শৰণপন্ন হৈছিল তেওঁ মানে তেওঁৰ সেই যিটো ব্যক্তিত্বৰ ওচৰত তেওঁৰ ব্যক্তিত্বৰ কাৰণে তেওঁৰ পাঠদানৰ যিটো কৌশল টিচিং যিটো স্কীল এইবিলাক তেওঁৰ খুব হাই লেভেলৰ আছিল যিবিলাক প্ৰফেচৰ বা অধ্যাপকে বিৰোধিতা কৰিছিল ছাত্ৰ মানে বিৰোধিতা কৰিছিল সেইসকল ব্যক্তি পুনৰ ৰাধাকৃষ্ণনৰ ওচৰত আহি শৰণাপন্ন হৈছিল আৰু ভাল বুলিবলৈ আৰম্ভ কৰিছিল স্বীকৃতি দিছিল প্ৰশংসা কৰিব ধৰিছিল ছাৰ আমি তেওঁৰ শিক্ষাৰ বিষয়ে ৰাধা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ শিক্ষক হিচাপে বা সামগ্ৰিকভাৱে শিক্ষা জগতখনলৈ তেওঁ যিখিনি অৱদান আগবঢ়ালে আমি সেইখিনি কথা আলোচনা কৰিলোঁ ছাৰ এতিয়া তেওঁৰ ৰাজনৈতিক তেওঁৰ এটা ৰাজনৈতিক জীৱনো আছিল তেওঁৰ সেই ৰাজনৈতিক যি জীৱন সেইটো তেওঁ কেনেকুৱা ধৰণৰ আদৰ্শতে অনুসৰণ কৰিছিল কাৰণ এই তেওঁৰ যি শিক্ষাবিদ হিচাপে যিজন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ গতিকে তেওঁৰ যিটো যে ফিলচফাৰ যিগৰাকী যিগৰাকী তেওঁৰ ভিতৰত থকা তেওঁৰ সত্তাত নিহিত হৈ থকা যিগৰাকী দাৰ্শনিক সেই দাৰ্শনিকৰ চিন্তাধাৰাই ৰাজনীতিবিদ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনকো প্ৰভাৱিত কৰিছিল নেকি বা যদি প্ৰভাৱিত কৰিছিল তেওঁ ৰাজনৈতিক জীৱনত তেওঁৰ সেই আদৰ্শই তেওঁক কি প্ৰকাৰে বাৰু সহায় কৰিছিল

তাৰপিছত চাকৰিটো পাৰ্মিনেণ্ট হৈছে তেখেতে অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা তেখেত যেতিয়া অৱসৰলৈ আহে অহাৰ পিছত তেখেতে ৰাজনীতিত পদৰ্পণ কৰে প্ৰথম তেখেতে উপ ৰাষ্ট্ৰপতি হিচাপে ৰাজনীতিত থাকে তেওঁ উপ ৰাষ্ট্ৰপতি হিচাপে ভাৰতবৰ্ষত দুবাৰ আছিলে আৰু ৰাষ্ট্ৰপতি পদত তেওঁ দুবাৰ আছিলে যেতিয়া ছেকেণ্ড টাইম দ্বিতীয়বাৰ উপ ৰাষ্ট্ৰপতি হ'বলগীয়া হ'ল ৰাষ্ট্ৰপতি উপ ৰাষ্ট্ৰপতিপতি তেওঁ ভবা নাছিল যে মই আৰু হ'মনে নহ'ম তেওঁ কোনো ইচ্ছাও নাই সদনেও বিচৰা নাই তেওঁ ভাবিছিলে তেওঁ প্ৰেছিডেণ্ট হ'ব কিন্তু প্ৰেছিডেণ্টৰ কাৰণে তেওঁক মানে কোনো আহ্বান কৰা হোৱা নাই মানে নমিনেশ্যন পাব দিবৰ কাৰণে তে নেহেৰুৱে খুব ভালদৰে বুজি পাইছিল যে ৰাধাকৃষ্ণনক যদি ৰখা নাযায় ইণ্ডিয়ান পলিটিক্সটো এডমিনিষ্ট্ৰেশ্যনটো বেয়া হৈ যাব এহ এডমিনিষ্ট্ৰেটৰ ৰাধাকৃষ্ণ কিন্তু খুব ভাল ব্যক্তি আছিল এই কথাখিনি মই কোৱা নাই নেহৰুৱে নেহৰুৰ লেখনিত প্ৰকাশ কৰিছে যে ৰাধাকৃষ্ণ এজন খুব ভাল উপ ৰাষ্ট্ৰপতি পদৰ বাবে মনোনীত কৰিছিলে সেইবাৰ ৰাধা কৃষ্ণে খুব এটা গুৰুত্ব দিয়া নাই

হয় মনোনয়ন পত্ৰ দাখিল কৰিম এতিয়া আপোনাৰ মনত আছে নেকি বাৰু ইন্দিৰা গান্ধীৰ সেই চিঠিখনত বা চিঠিখন মনত মোৰ ঠিক নাই চিঠি এখন লিখিছিল হয় কথা হ'ল চিঠিখনত এইটো কথাই মেছেজ দিছিলে যে আপোনাৰ অবিহনে ভাৰতক কল্পনা কৰিব নোৱাৰি আৰু ভাৰতেও আপোনাৰ অবিহনে কল্পনা কৰিব নোৱাৰি অসমীয়াখিনি তেনেকুৱা আছিল

প্ৰথমবাৰ ঠিকে থাকিল দ্বিতীয়বাৰ কিন্তু কি হ'ল নেহেৰু যেতিয়া প্ৰাইম মিনিষ্টাৰ আছিলে সেই সময়ত চীনে চাইনাই নেহেৰুক আহিবলৈ কোৱা হৈছিল নেহৰুৱে আহিল সৰ্বপল্লী ৰাধাকৃষ্ণ নিজেই সেই যুদ্ধৰ পৰিৱেশ চাবলৈ গৈছিল গৈ দেশে বহুত সৈন্য হস্পিটেলত আছে মৰিছে বহুত তেওঁ খুব দুখ পালে দুখ পাই ক'লে যুদ্ধই মানুহক শান্তি আনিব নোৱাৰে সমস্যা সমাধান কৰিব নোৱাৰে সমস্যা সমাধান কৰিব পাৰে মানুহক শিক্ষাই প্ৰত্যেক দেশৰ মানুহবিলাক যেতিয়া আধ্যাত্মিকতাবাদত চিন্তাত যদি থাকে মানুহে যুদ্ধ কৰিবলৈ আগ নাব যুদ্ধ কৰিবলৈ নাযায় মানে ৰাধাকৃষ্ণনে খুব দুখ পালে তেওঁ খুব দুখ পাই ক'লে যুদ্ধই সমস্যা সমাধান কৰিব নোৱাৰে সমস্যা সমাধান কৰিব পাৰে আধ্যাত্মিকতা যিটো আমি স্পিৰিচুৱেল এডুকেশ্যন বুলি কওঁ সেইটোহে মানে দেশত শান্তি আনিব পাৰে লাহে লাহে নেহেৰুৱে খবৰ পালে ৰাধাকৃষ্ণ বেয়া পোৱা হ'ল তাৰমানে তেওঁৰ ৰাধাকৃষ্ণৰ যিটো আদৰ্শ ৰাজনৈতিক আদৰ্শটো ধৰি লওক তেওঁৰ সেই দাৰ্শনিক ধ্যান ধাৰণা আহি গৈছিলে কিন্তু আমি এনেকুৱা হ'ব পাৰে হয়তো যে পণ্ডিত নহেৰুৱেও প্ৰধানমন্ত্ৰী হিচাপে তেওঁ অলপ চিন্তাধাৰা আছিলে কিবা কিন্তু হয়তো দুজনৰ যদি চিন্তাধাৰা যদি মিল নহয় হয়তো তেওঁ যি মতে হয়তো আগবঢ়াব বিচাৰিছিলে নেহেৰুৱে তেওঁা হৈছিলে ৰাধা কৃষ্ণৰ কথাবিলাকত

কিন্তু নেহৰুৱে এইটো কথাও স্বীকাৰো কৰিছিল যে এখেতৰ প্ৰশাসনটো খুবেই ভাল গুড এডমিনিষ্ট্ৰেটৰ ভাল প্ৰশাসক আৰু নেহেৰুজিটোৰ ঢুকাল ৰাধাকৃষ্ণনে নেহৰুজীয়ে এজন দক্ষ প্ৰাইম মিনিষ্টাৰ আছিল বেয়া পাইছিল কিন্তু তেখেতৰ কিছুমান ভাল গুণো আছিল সেই ভাল গুণখিনি আকৌ তেখেতে প্ৰকাশ কৰিছিল ৰাধাকৃষ্ণনৰ এটা কথা মনত ৰাখিবলগীয়া তেওঁ নিউট্ৰেল আছিল নিউট্ৰেল কাকো ভাল নকয় কাকো বেয়া নকয় নিউট্ৰেল হিচাপে থাকে থাকি এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে তেখেতে চিন্তা চৰ্চা কৰিছিল ৰাজনীতিক দিশত এইখিনিতো মই আৰু এটা কথা এতিয়া মোৰ মনলৈ আহিছে ঘটনাটো ক'ত অ মই মানে অকণমান আগুৱাই গৈছো দেই আপুনি এটা কথা সুধিছিলে অন্ধ্ৰত যেতিয়া তেখেত ভাইচ চেঞ্চেলৰ আছিল কলিকতালৈ যেতিয়া মাতিলে ছাত্ৰ ছাত্ৰী অধ্যাপকসকলৰ ৰাইজৰ মাজত আলোচনাৰ সৃষ্টি হৈ গ'ল আহিব দিব নোখোজে যে আপুনি যদি যায় আপোনাক অপহৰণ কৰা অপহৰণ কৰা হ'ব অপসাৰণ মানে আজি সেই অপহৰণৰ কথা কোৱা নাই মানে অপহৰণ যিটো কিডনেপ সেই কিডনেপৰ কথা কোৱা নাই আপোনাক আকৌ অনা হ'ব ইয়াত সেই যুগতে ঘোঁৰা গাড়ীৰে ঘোঁৰা গাড়ী চলিছিল তেতিয়া আজিৰ নিচিনা বাছ গাড়ীটো তেনেকুৱা নাছিল ট্ৰেইন চলিছিল অন্ধ্ৰ বিশ্ববিদ্যালয়ৰ পৰা ষ্টেচনলৈকে ৰেলৱে ষ্টেচন ৰে'লৱে ষ্টেশ্যনলৈকে সুসজ্জিত ঘোৰা গাড়ী এখনৰ ব্যৱস্থা কৰা হ'ল কিন্তু ঘোঁৰা ব্যৱহাৰ কৰা হোৱা নাছিল ছাত্ৰবিলাকে তেখেত ইমান ভাল পাইছিল যে নিজেই ঘোঁৰা হৈছে নিজে তেওঁলোকে টানি টানি লৈ গৈ আছে আৰু পিছে পিছে পাঁচ কিলোমিটাৰ দূৰ ৰেলৱে ষ্টেচনলৈকে পাঁচ কিলোমিটাৰ নে পাঁচ মাইল মই ঠিক মানে মাইল আৰু কিলোমিটাৰটো পাহৰি গৈছোঁ পিছে পিছে ছাত্ৰবিলাক অধ্যাপকসকল গৈ আছে যিখন ট্ৰেইনত যিখন ট্ৰেইনত তেওঁ কলিকতালৈ যাব সেইখন ফুলৰ মালাৰে সুখৰ্জিত কৰিছে আৰু যিটো ডব্ তেখেতক বহুৱাইছিল সেই ডব্বাটো বিশেষভাৱে ডেকৰেশ্যন কৰিছিলো ফুলেৰে যেতিয়া ট্ৰেইনখন যাওঁ যাওঁ হৈছে সকলোৰে ছাত্ৰবিলাকৰ অধ্যাপকসকলৰ চকুত চকু পানী কোনো যেন যাব ধৰিব নোখোজে বোলে ছাৰ আপুনি থাকি যাওক আপুনি থাকি যাওক শেষত নিহঁতৰ কামনা দেখা পায় ৰাধাকৃষ্ণনৰ চকুত চকু পানী ট্ৰেইনখন লাহে লাহে গুচি গ'ল হাতেৰেই হাত বালি দি গ'ল মই ৰাধাকৃষ্ণ আহিলোঁ তোমালোকে অন্ধৰতে থাকা অন্ধৰে অন্ধপশ হৈ থাকা অন্ধৰে ছাত্ৰ ছাত্ৰী অহা মই কলিকতালৈ আহিলোঁ এটা হাতেৰে হাত বালি দি তেওঁ ট্ৰেইনত আহিল ট্ৰেইনখন হু হু শব্দৰে গুচি গ'ল আৰু ছাত্ৰ ছাত্ৰীবিলাকেও অধ্যাপকসকলেও এখন ভঙা অন্ত লৈ কাণ্ডৰ মুখ লৈ ইউনিভাৰ্চিটিলৈ গুচি আহিল এই বস্তুটো কেলে হ'ল এছ বি কোন শিক্ষক আছিল তেখেত মই যে কৈছোঁ আদৰ্শমান শিক্ষকক ছাত্ৰ ছাত্ৰী কোনোদিনে পাহৰিব নোৱাৰে শ্ৰদ্ধা কৰিব ভগৱানৰ নিচিনা শ্ৰদ্ধা কৰিব আৰু সেয়েহে তেখেতে কৈছিল শিক্ষকসকল ভগৱানৰ স্বৰূপ ভাল শিক্ষক হ'লে ভগৱান জ্ঞান ল'ৰা ছোৱালীয়ে গতিকে ছাৰ আমি আমাৰ আলোচনা শেষ হোৱাৰ পথত এতিয়া কিন্তু এইখিনি এটা মই এটা এটা প্ৰাসংগিক এটা মানে আজিৰ সময়ত এতিয়া আমি স্কুলীয়া শিক্ষাই হওক বা মহাপা বিদ্যালয় শিক্ষাই হওক বা আমাৰ যিটো আমাৰ যিটো যিটো মাধ্যম চৰকাৰী মাধ্যমৰ বিদ্যালয় আৰু বেচৰকাৰী মাধ্যমৰ বিদ্যালয় এই বিভিন্ন মাধ্যমত ধৰি লওক শিক্ষকসকলে তেওঁলোকৰ সাধ্য অনুসাৰী ছাত্ৰ ছাত্ৰীক জ্ঞান প্ৰদান কৰিছে আৰু বছৰে বছৰে আমি ভাল ৰিজাল্টো ভালেই হয় পৰীক্ষাৰ ফলাফল খুবেই ভাল হয় বিশেষকৈ চৰকাৰী মাধ্যমতকৈ বেচৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ ফলাফলটো খুবেই ভাল হয় আৰু তেনেকৈ ধৰি লওক যিখিনি ধৰি লওক তেনেকুৱা মহাবিদ্যালয়ো আছে অলপ ব্যক্তিগত খণ্ডৰ সেইবোৰতো খুবেই ভাল হয় কিন্তু এতিয়া কথাটো হৈছে যেন ক'ৰবাত যেন কিবা এটা যেন কেনা লাগিছে কাৰণ এই আমি যদি আমি ৰাধাকৃষ্ণনৰ ধৰি লিদ ৰাধাকৃষ্ণৰ যিটো তেওঁৰ যিটো শিক্ষাৰ যিটো নীতি বা যিটো আদৰ্শ তাত আমি যিটো আধ্যাত্মিক শিক্ষাৰ কথা আধ্যাত্মিক প্ৰসংগ যিটো আমাৰ ইয়াত আছে আজি সেইটো ইয়াত অভাৱ থকা যেন লাগিছে নিশ্চয় এতিয়া চাওক বৰ্তমান যুগৰ যিটো শিক্ষা ব্যৱস্থা এইটো হৈছে মাৰ্কশ্বিট অৰিয়েণ্টেড গাৰ্জেনবিলাকে বিচাৰে মোৰ ল'ৰা ছোৱালীয়ে এখন ভাল মাৰ্কশ্বিট পাওক ভাল চাকৰি এটা পাওঁ কিন্তু বহুত গাৰ্জেনে এইটো কথা চিন্তা নকৰে যে মোৰ ল'ৰাজন বা মোৰ ছোৱালীজনী এজন ভাল মানুহক চিন্তা নকৰে এডুকেশ্যনৰ প্ৰকৃত উদ্দেশ্য হ'ল ভাল মানুহ গঢ় দিয়া আজিকালি ভাল ছাত্ৰ ছাত্ৰী আমি কিহত জোখমাখটো কৰোঁ মাৰ্কশ্বিটখনৰ ওপৰত হয় তেওঁৰ চাৰ্টিফিকেটখনৰ ওপৰত হয় মই ক'ৰবাত ভাষণ দিব গ'লে কেতিয়াবা মাতে বিভিন্ন অনুষ্ঠানত মই মাৰ্কশ্বিটখনৰ ওপৰত গুৰুত্ব নিদিওঁ তেওঁৰ আচাৰ ব্যৱহাৰ এজন ভাল ছাত্ৰক আমি কেনেকৈ মানে এভালিউচন কৰিম মেজাৰমেণ্টটো কেনেকৈ ল'ম স্কলাৰশ্বিক আৰু কো স্কলাৰশ্বিক বুলি দুটা দিশ আছে স্কলাৰশ্বিক দিশটোত ইট ইজ ৰিলেটেড টু দ্য কেৰিকুলাম এণ্ড টেক্সটবুক পৰীক্ষা হয় এভালুয়েটৰে এভালিউশ্যন কৰে সময়তে ৰিজাল্ট দিয়ে মাৰ্কশ্বিট পায় কাৰেক্ট কিন্তু অন্যটো দিশ আছে কো স্কলাৰষ্টিক এৰিয়া তে কো স্কলাৰষ্টিক এৰিয়া বুলি কওঁতে স্পিৰিচুৱেল এডুকেশ্যন ভেলু এডুকেশ্যন মৰেল এডুকেশ্যন ৰিলিজিয়ান মৰিয়েলিটি গুড বিহেভিয়াৰ অনাৰ টু ছিনিয়ৰ অকে মৰম স্নেহ এই কথাবিলাক কিন্তু আজিকালিৰ ছাত্ৰ ছাত্ৰীৰ মাজত দেখিবলৈ খুব কম পোৱা যায় মই নকওঁ যে নাই আছে বহুত কম সংখ্যক ছাত্ৰ ছাত্ৰীৰ মাজত এয়া আছে আছে যদিও তেওঁলোকে মানে এইটো যে আৰু অলপ যে বিকশিত কৰিব লাগে বা সেইটো হয়তো ক'ৰবাত তেওঁলোকেও হয়তো চেষ্টা কৰা নাইবা ঘৰতো হয়তো কিবা নহয় কিবা কাৰণত হয়তো সেইটো কথা পাতি বৰ গুৰুত্ব দিয়া হয় এই ক্ষেত্ৰত আমাৰ শিক্ষা যিটো বিভাগ আছে এডুকেশ্যন ডিপাৰ্টমেণ্ট আছে তেওঁলোকেও চিন্তা চৰ্চা কৰা উচিত যে আমাৰ স্কুল কলেজবিলাকত পাঠ্যক্ৰম যেতিয়া প্ৰস্তুত কৰে কেৰিকুলাম যেতিয়া প্ৰস্তুত কৰে এই কথাবিলাকৰ ওপৰত কেৰিকুলামত ভৰাব লাগে যেনে আপোনাৰ আধ্যাত্মিকতা নো কি সৰুৰ পৰা তাক যেতিয়া মানে গঢ় দি লৈ অহা হ'ব এল পি ছেকশ্যনৰ পৰা তাক যেতিয়া গঢ় দি লৈ অহা অহা হ'ব ফৰ্মেশ্যন যেতিয়া তাক বনাই অনা হ'ব লাহে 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 এজন খুব ভাল মানুহ হ'বহি মৰেলিটি তেওঁ শিকিব তাৰ বিহেভিয়াৰ ভাল হ'ব ভেলিউ এডুকেশ্যন শিকিব মূলবৰ ওপৰত জ্ঞান হ'ব কিন্তু এইবিলাক আমাৰ চিন্তা চৰ্চা কৰা হোৱা নাই কিন্তু কিছু কিছু পাঠ্যক্ৰমত দুটা এটা তেনেকৈ গল্প দিয়া আছে গতিকে এইটো বিষয় হিচাপে যদি থাকে কেৰিকুলাম যদি প্ৰস্তুত কৰা হয় বিশেষকৈ আমাৰ ল'ৰা ছোৱালীখিনি কেতিয়া বেয়া হয় নাইন টেনৰ পৰা আৰম্ভ বয়সন্ধিষ্ট এডলেশ্যন পিৰিয়ড সেই সময়খিনিতে যদি এনেকুৱা পাঠ্যক্ৰমৰ যদি ব্যৱস্থা কৰা হয় সিহঁতে বেয়া কাম কৰিব নোৱাৰিব সিহঁতে দেশক ভাল পাবলৈ শিকিব সমাজক ভাল পাবলৈ শিকিব মাক দেউতাকক শ্ৰদ্ধা কৰিবলৈ শিকিব শিক্ষকক শ্ৰদ্ধা কৰিবলৈ শিকি শিকিব এতিয়া বহুত লা ছাত্ৰ ছাত্ৰীয়ে দেখিব শিক্ষকক সন্মান কৰিবলৈ নাজানে কাৰণ সেই বস্তুটো শিকোৱাই হোৱা নাই গাৰ্জেনেও নিশিকায় বহু ক্ষেত্ৰত দেখিবলৈ পোৱা যায় গাৰ্জেনেও কিছুমান কথা নিশিকায় আৰু আচল কথা হ'ল এডু মানে এডুকেশ্যনটো আপোনাৰ কি দহটা বজাৰ পৰা তিনিটা বজালৈকে সেই সময়খিনি ধেৰ আপোনাৰ শিক্ষকে মানে তদাৰক কৰিব চোৱা চিন্তা কৰিব নহয়নে বাৰু বাকী সময়খিনিতো ল'ৰা ছোৱালীবিলাকতো মাক দেউতাকৰ লগতে থাকে আৰু বা সমাজৰ লগত সমাজৰ লগত থাকে বন্ধু বান্ধৱৰ লগত বা শিক্ষক দিৱসৰ দিনাখনে মই আমাৰ শিক্ষক শ্ৰদ্ধাৰ শিক্ষক বন্ধু বান্ধৱীসকলক এটা মেছেজ দিবলৈ বিচাৰিছো মেছেজটো কি যে আপোনালোকে নিজৰ যিটো পেচা শিক্ষকতা সেইটোক সন্মান কৰিবলৈ শিকক তাক চেলুট মাৰিবলৈ শিকক আপুনি আপোনাৰ যিটো পেচা সন্মান কৰিবলৈ শিকক চেলুট মাৰিবলৈ শিকক আৰু সেই চেলুটটোৱে আমাৰ ভাৰতৰ প্ৰাইম মিনিষ্টাৰ আৰু প্ৰেছিডেণ্টৰ ওচৰত গৈ চেলুটটো হাজিৰ হ'বগৈ মই এইটোৱেই ক'বলৈ গৈছোঁ নিজৰ যিটো কৰ্তব্য থাকে এজন শিক্ষক হিচাপে তেওঁৰ দায়িত্ব সম্পূৰ্ণৰূপে পালন কৰক তেওঁ যিটো সম্পূৰ্ণৰূপে পালন কৰিব তেওঁ গৈ আপোনাৰ প্ৰাইম মিনিষ্টাৰক চেলুন দিয়াৰ কোনো প্ৰয়োজন নাই ৰাষ্ট্ৰপতিক চেলুন দিয়াৰ প্ৰয়োজন নাই চেলুত অৰ্থমেটিক গৈ আছে কাৰণ শিক্ষকসকল হৈছে ৰিচৰ্চফুল শিক্ষকসকলে মানৱ সম্পদ গঢ়ে মানৱ সম্পদ গঢ়ে মানৱ সম্পদ আমাৰ কোনবিলাক আমাৰ ছাত্ৰ ছাত্ৰীবিলাক এই ছাত্ৰ ছাত্ৰীবিলাকক আমি মানৱ সম্পদ বনাব লাগিব মানৱ সম্পদ বনাবলগীয়া হ'লে শিক্ষকজন এজন ৰিচৰ্চফুল টিচাৰ হ'ব লাগিব ৰিচৰ্চফুল টিচাৰ কেনেদৰে হ'ব আমাৰ ৰাধাকৃষ্ণে কোৱা কথাখিনি যদি আমি মানো গান্ধীজীয়ে কোৱা কথাখিনি যদি আমি মানো বা অন্য শিক্ষাবিদসকলে কোৱা কথাখিনি যদি আমি মানো ৰবি থাকৰে কোৱা কথাখিনি যদি আমি মানো বিবেকানন্দ স্বামীয়ে যদি কোৱা কথাবিলাক যদি আমি মানো আমি ভাল লিখক হ'বলৈ পাৰিম আমাৰ লক্ষ্য মানৱ সম্পদ গঢ়া যদি আমি মানৱ সম্পদ গঢ়িবলৈ পাৰোঁ আমি সক্ষম হ'ম তেতিয়া আমি বুজি পাম আমাৰ মনটোৱে ক'ব আমাৰ আত্মাটোৱে ক'ব যে আমি একোজন ভাল শিক্ষক হ'বলৈ পাৰিছোঁ আৰু সেই চেলুট দিয়ক সেই চেলুটটো গৈ নেশ্যনত গৈ উপস্থিত হ'ব নৰেন্দ্ৰ মোদীও পাবগৈ আৰু আমাৰ প্ৰণৱ মুখাৰ্জীও পাবগৈ গতিকে শিক্ষক বন্ধুসকল আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকৰ যিটো পেছা পেচাটো সন্মান কৰিবলৈ শিকক শ্ৰদ্ধা কৰিবলৈ শিকক আৰু আপুনি চেলুট দিবলৈ শিকক আপোনাৰ চেলুটটো ৰাষ্ট্ৰত গৈ উপস্থিত হ'ব প্ৰিয় শ্ৰোতাদৰ্শকসকল ইমানপৰে আমি দাৰ্শনিক শিক্ষাবিদ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ বিদ্যায়তনিক দিশ তেওঁৰ জীৱনাদৰ্শ আৰু তেওঁৰ শিক্ষকতাবৃত্তিৰ সম্পৰ্কে বা শিক্ষা কেনে হোৱা উচিত এই বিভিন্ন বিষয়ে আমি আলোচনা কৰিলোঁ তেওঁৰ জীৱন দৰ্শনৰ কথা তেওঁৰ আদৰ্শৰ কথা আপোনালোকে বোধহয় কিছু প্ৰকাৰে হৃদয় হৃদয়ংগম কৰিব পাৰিছে আৰু এই অনুষ্ঠানৰ বাবে আহি আমাৰ লগত আলোচনাত মিলিত হোৱাৰ বাবে আমি নাজিবুৰ ৰহমান ছাৰক আমি ধন্যবাদ জনাইছোঁ আৰু শ্ৰোতাসকলক পুনৰ সম্ভাষণ জনাই আজিৰ অনুষ্ঠান আমি ইয়াতে সামৰিছোঁ নমস্কাৰ ん。